সো আজি গাড়ীখন কিন্তু খাতৰা বাজি আছে, একদম খাতৰা। সো এতিয়া এই ষ্টিকাৰটো তুলি দিওঁ। সো প্ৰটেকশ্যন ফিল্মটো তোলাৰ পিছতে আচল লুকটো আহিব। সো হেই গাইজ, গুড মৰ্নিং। সো আজি আমি দুজনে গৈ আছোঁ বঙাইগাঁও। সো বঙাইগাঁও ছাৰ্ভিচ চেণ্টাৰত গৈ আছোঁ। সো সেইদিনা যিদিনা আমি গৈছিলোঁ আন এজন ফ্ৰেণ্ডৰ লগত, সেইদিনা মই পিছৰ ফেণ্ডাৰটো পোৱা নাছিলোঁ, আপোনালোকে গমেই পায়। সো সেইটো আজি চাগে আহিছে 2 সপ্তাহ পাৰ হৈ গ'ল। সো 16 দিনমান হ'ল। সো আমি আজি গৈ আছোঁ পিছফালৰ ফেণ্ডাৰটো লগাম আৰু পিছফালৰ তলৰ প্লাষ্টিকটো লগাম, চেঞ্জ কৰিম। গোটেইবোৰ নতুন আজি লগাম। সো আপোনালোকে দেখা ভিডিঅ'টো সম্পূৰ্ণকৈ চাব লাষ্টলৈকে। সো আজি খবৰ কৰি আহোঁ, মোৰ যিটো কালাৰ লাগে সেইটোতো মই নাপাওঁৱে কেতিয়াও। সো আজি খবৰ কৰি চাওঁ তাতে আছেনে নাই। মোৰ যিটো ৰেচিং ব্লু আৰু মভিষ্টাৰৰ যিটো ব্লু কালাৰ সেইটোতো পোৱাই নাযায়। সো আপোনালোকে এক্সজষ্টৰ চাউণ্ডটো চেক কৰক কেনেকৈ খাতৰা বাজি আছে। সো আজি এতিয়া ছাৰ্ভিচ চেণ্টাৰত গাড়ীখন এণ্ট্ৰি কৰি দিলোঁ। সো এতিয়া দাদাজনে ভিতৰত সোমোৱাই দি আছে। সো পূৰা একদম চিঞৰি উঠিছে গাড়ীখনে। সো এতিয়া হ'ল কি, মোৰ এই প্লাষ্টিকটো খুলি আছে, যিটো তলত যিটো এই পিংক কালাৰ যিটো লাইট লগোৱা আছিল, এই প্লাষ্টিক ডোখৰ চেঞ্জ কৰিব লাগিব, সেইটো ফাটিছে। সো এইটো এতিয়া খুলি আছে দাদাসকলে। সো খোলাৰ পিছতহে আমি নতুন যিটো ফেণ্ডাৰ আছে সেইটো অৰ্ডাৰ দি দিছোঁ, সেইটো এতিয়া লগাই দিব। সো চাওঁ এতিয়া কি কালাৰত পোৱা যায় সেইটো। সো এতিয়া আমি ঘৰত আহিলোঁ। ঘৰত আহি আপোনালোকে দেখাব পাৰিছে গাড়ীখন এতিয়া আজি পুৰা ফুল ৱাছ কৰি দিম ঘৰতে। সো আৰু এতিয়া আপোনালোকে চাব পাৰে সেই ফেণ্ডাৰটো লগাই দিছোঁ। কিন্তু আচৰিত কথা হ'ল গাইজ, মই কালাৰটো নাপাওঁৱে, কিন্তু এতিয়া কম্বিনেশ্যনটো খাতৰা হৈ আছে। সো মোৰ আহিল এতিয়া লেফ্ট ছাইডৰ যিটো আহিল কমপ্লিট ভাইজাৰটো আহিল মোৰ R15 খনৰ যিটো ব্লু আৰু সেইটো আহিল। আৰু লগতে এতিয়া এইটো ফেণ্ডাৰটো আহিছে, এইটো হৈছে পূৰা মেড গ্ৰে টাইপৰ কালাৰ এটা। সো V3 আছে, দেখাত কিন্তু অলপ খাতৰা লাগি আছে। এপিনে মভিষ্টাৰ ব্লু আৰু এপিনে ডাৰ্ক গ্ৰে টাইপৰ এটা মেট কালাৰ, সেইটো ভাল লাগি আছে। সো এতিয়া মই বোকাখিনি ধুই দিয়াৰ পিছত আপোনালোকক ভালদৰে দেখাম আৰু কালাৰটো কেনেকুৱা লাগিছে। মোকতো পাৰ্চনেলি ভালে লাগি আছে। সো এতিয়া খালী বডি ওলাই দিলোঁ। সো এতিয়া হ'ল কি পূৰা গৰম লাগি গৈছে। আহি কেনে একো খোৱা চোৱা নাই আৰু এতিয়া কৰিম কি, গাড়ীখন ধুই দিম। গাড়ীখন ধোৱাৰ পিছতহে ভালদৰে গা পা ধুই কেনে আপোনালোকক ফুল বাইকখন দেখাম এবাৰ। সো এতিয়া পূৰা চাফ ঠাফ লৈ লৈছোঁ। এতিয়া ফুল এটা ক্লিনিং মাৰি দিওঁ। সো ফুল এবাল্টি পানীত চাফ ঠাফ গুলিয়াই কেনে এতিয়া ফুল গোবৰ চোবৰ যিবোৰ আছে আৰু লেতেৰা পেতেৰা চব চাফা কৰি দিম। চাফা কৰি কেনে আপোনালোকক দেখাই আছোঁ ভালদৰে বাইকখন। সো আজি হ'ল কি, ফুল টায়াৰ চায়াৰ গোটেইবোৰ চাফা কৰি দিম, ব্ৰাছ নাইবা কাপোৰেৰে টায়াৰ চায়াৰ চব ক্লিন কৰি দিম। এতিয়া চাফা পানীৰে গাড়ীখন পূৰা অলপমান ফেনাবোৰ ধুই দিওঁ। সো এতিয়া আপোনালোকে চাব পাৰিব কেনেকুৱা খাতৰা লুক আহিছে আৰু আগৰ সেই লুকটোতকৈ বেছি ভাল লাগি আছে আজি মোৰ এই লুকটো। সো দূৰৰ পৰা হ'ল কি, এই যিটো ফেণ্ডাৰ আছে গ্ৰে কালাৰৰ সেইটো পূৰা ফুটি উঠে আৰু ব্লু কালাৰত গ্ৰে কালাৰটো শ্বুট কৰিছে আৰু। সো এতিয়া আপোনালোকক দেখাম পিছফালৰ পৰা কেনেকুৱা লাগিছে, আপোনালোকে চাব পাৰিছে কি মজা লাগি আছে। এইটো গ্লছ কালাৰ নহয়, গ্লছ কালাৰ নোহোৱাৰ ফলত হ'ল কি এইটো বেছি ভাল লাগি আছে আৰু। গ্লছ হ'লে হ'ল কি স্ক্ৰেচটো পূৰা চিনা যায় আৰু, কিন্তু মেট কালাৰ হ'লে ইমান চিনা নাযায় স্ক্ৰেচ পৰিলেও। কিন্তু যিটো নতুন স্ক্ৰেচটো এতিয়াও অহা নাই, কিন্তু আহিব নিশ্চয়, কিয় নাহিব। স্ক্ৰেচটো লগৰী হয়। সো আপোনালোকে চাব পাৰিছে লুকটো কেনেকুৱা লাগিছে গাইজ, আপোনালোকে কমেণ্ট কৰি মোক জনাওক আৰু কি। আৰু গাইজ আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিছে এইটো জনাই দিব মোক। আৰু এই পিনৰ গোটেই ইণ্ডিকেটৰ চব নতুন হয়। সো এতিয়া আপোনালোকে এই পিছফালৰ লুকটো চাওক কেনেকুৱা খাতৰা লাগি আছে আজি। সো এতিয়া এইটো গমেই পোৱা নাযায় যে এইটো চেঞ্জ কৰা হৈছে, এনেকুৱা লাগে যেন সেইটো গ্ৰে থাকে আৰু গ্ৰে কালাৰ থকা যেন লাগে আৰু। সো এতিয়া এই ষ্টিকাৰটো উঠাই দিওঁ, প্ৰটেকশ্যন ফিল্মটো উঠাই দিওঁ। সো উঠাই দিয়াৰ পিছতহে ৰিয়েল আৰু ভাৰ্জন 3 সেইটো উঠি আহিব, ফুটি আহিব পূৰা ষ্টিকাৰটো। সো এতিয়া আপোনালোকে হাকপিনৰ পৰা চাওক কেনেকুৱা লুক আহিছে আৰু পূৰা বেলিটো পূৰা চিকচিকাই জ্বলি আছে আৰু বাইকখন। সো আৰু লগতে হ'ল কি পিছফালৰ এই ফেণ্ডাৰটো চাওক, এপিনে ব্লু এপিনে গ্ৰে, কিন্তু এইটো বেয়া লগা নাই আৰু মোৰতো পাৰ্চনেলি সেইটো ভালে লাগি আছে। আৰু লগতে আপোনালোকে চাব পাৰিছে, এইটো চাব পাৰিছে বেষ্ট লাগি আছে আৰু। আৰু লগতে হ'ল কি বাইকখনত এতিয়া যিহেতু
গোটেইকেইটা নতুন লগোৱা খাল না পুৰা মানে একদম চকচকীয়া হৈ আছে চ' হুইল চুইল আজি পুৰা চাফা কৰি দিলোঁ চ' গাইজ এতিয়া মানে আমাৰ যিখন ছুপাৰ স্প্লেণ্ডাৰ আছে এইখন মানে ষ্টাৰ্ট দি দিলোঁ চ' এতিয়া মানে গা পা ধুওঁতে কাপোৰ চাপোৰ ধুই দিওঁতে মানে সন্ধিয়া হৈ গ'ল চ' এতিয়া লগৰ এজনে মাতি আছে সি বোলে কি কয় চাহ খাব লগ ধৰি আছে দোকান এখনৰ ওচৰতে চ' তালৈকে যাওঁ আৰু বতৰটো বেছিকৈ পানী অহা যেন হৈ আছে বৰষুণ দিব নেকি অলপ পিছতে চ' সেইকাৰণে বাইকখন মানে পূৰা ক'ল্ড ষ্টাৰ্ট দি দিলোঁ ক'ল্ড ষ্টাৰ্ট দি কেনে এতিয়া যাম দোকানলৈ গৈ কিনে তাত অলপমান চাহ ঠাহ খাই আহোঁ চ' তাতে বহুদিন মানে যোৱাও নাই তেনেকৈ চ' আজি এইখন অলপমান এনজয় কৰি চাওঁ কেনেকৈ লাগে চলাই কেনে চ' আমাৰ ইফালে চ' ৰাস্তা ইমান ভাল নহয় না আৰু যিহেতু বৰষুণৰ বতৰ চ' এতিয়া এই দোকানখন ইয়াতে আহিলোঁ বাইকখন লৈ কেনে চ' ভালে লাগে এইখন চ' গাইজ এতিয়া আকৌ মানে হস্পিটেলত আহিবলগীয়া হ'ল এটা মানে পাৰ্চনেল কাৰণৰ কাৰণে চ' একো নাই গাইজ তোমালোকে ভিডিঅ'টো চাই কেনে কাবালা কমেণ্টত নিশ্চয় জনাই দিবা গাইজ আৰু পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা গাইজ আৰু এনেকৈ ভিডিঅ' মই দি থাকিম সপ্তাহত এটাকৈ চ' টিল দেন লাভ ইউ গাইজ ষ্টে ছেফ ষ্টে হেপী লাভ ইউ গাইজ চ' অহা সপ্তাহত লগ কৰি আছোঁ আন এটা ভ্লগৰ সৈতে বাই বাই